Hello, বন্ধুগণ আপোনালোকৰ খবৰ বাৰে ভাল নে নিশ্চয় ভাল আছে তেনেহলে বলক আজিৰ ভিডিও আৰম্ভ কৰো কল আজি মই আপোনালোকক ষ্টেচন দেখুৱাবলৈ লৈ গৈ আছো আৰু ষ্টেচন দেখুৱাম ষ্টেচনৰ বিষয়ে কৈ যাম তেনেহলে আপোনালোকে ভিডিও চাওক এইটো চাওক ষ্টেচন ওচৰতে মই আৰু দোষ গৈ আছো লগৰীয়া দুইজনে গৈ আছো আপোনালোকক আজি ষ্টেচন পূৰা দেখুৱাই আনি আছো তেনেহলে বলক ষ্টেচন চাওক বৈ কৰোঁ এইফালে সব বস্তি আছে অরুণাচল পরে ইয়ার করা এই আসক এই মানুষের আমার মোবাইল দূর চাই পাইছে দুইজন কয়ে আছে ইয়ার নাম তো কোয়া হওয়া নাই নাম তো কই দিও নাম দিনেশ টাইটেল লাজ করেছে কোলে আর আবি তো রুকো ক্লাইম্যাক্স আবি বাকি এই সব স্টেশন উত্তর বিভাগ লড়া ইনস্টাগ্রাম আছে ইনস্টাগ্রাম ভিডিও বনায় এনে ভিডিও বনাব লাজ করে আর যাও এই আসক ডিভাই স্টেশন অকল সাইনবোর্ডটোই আছে আৰু এইফালে চাওক ষ্টেচনত একো ভাল বস্তু নাই ডাঙৰ ষ্টেচন নহয় ইমান ভুটীয়া ষ্টেচন এইটো চাওক এফালে বস্তি আছে অরুণাচল আর এফালে আসাম আমি এতিয়া আসাম অরুণাচলের মাজেদি গৈ আছো চাও আসামতে আছো বলে কৈ আছে লড়াই লড়ার চেহারাটো চাই পছন্দ লাগিলে কমেন্ট করব কোনোবা ছোৱালী আছে যদি এইটো আগত খাইছে নে আপোনালোকে এইটো নতুনকে বনালে হয় মানুহ বহা আৰু এইফালে গ'লে আপোনালোকে আমাৰ টাউনখন পাব সৰু নহয় ডাঙৰে আছে এই চাওক চাইনবোৰ্ড দীপা এইটো ৰাস্তাটো চালে নে আপোনালোকে এইটো ৰাস্তাৰে গ'লে আমাৰ টাউনটো পাব ষ্টেচনত নামিব এইফালে যাব টাউন পাব এইটো চাওক এইটো বনাইছে নিউকে ইয়াত বহি চাম আমি অলপমান চাওক আপোনালোকক আমি বহি দেখুৱাই আছোঁ একবাৰ এইফালে এইফালে ৰাস্তা আছে এনেকাকে বহিব নাপায় না বাইকে মই বি বহু চাওক মজা বহিব কাৰণে এটা সুবিধাটো পালো আৰু আগত যাওঁ নেকি
আমার টাউন পাব এইফালে গলে টিপা চারিআলি পাব কেনেকুৱা লাগিছে আমার ষ্টেচনটো চাই কমেন্ট করব এইফালে ষ্টেচনৰ ঘৰ আছে এইটো দেখুৱাবলৈ যাম অলপমান পলক এইটো ঘৰটো আপোনালোকক দেখুৱাই আছো আপোনালোকক ভিতৰত গৈ দেখুৱাই আছো বাহিৰৰ পৰাটো ঘৰটো দেখুৱালো এতিয়া আপোনালোকক ভিতৰৰ নজৰ দিছাম ভিতৰত ইমান মানে ভাল নাই দৰৱাজা চৰৱাজা ভাঙা চাওক এই চাওক বাহিৰৰ পৰা ভূতৰ হাবিলি এইফালে চাওক বস্তিৰ ৰাস্তা এইটো চালেনে ইয়াত আছে টয়লেট এই চাওক ভিতৰত সোমাই গ'লে আপোনালোকে নাজাৰা চাব এনেকুৱা চাবলৈ কাৰণে ইমান ভাল নহয় এই চাওক কি কি যে লিখি ৰাখিছে হৈছে আপোনালোকক দেখুৱালোঁ আৰু এনেকুৱা হৈ আছে আমাৰ ষ্টেচনটো তেনহ'লে আমি ইয়াত অলপমান ৰিল চিল বনাম আপোনালোকে চাওক তেনেহ'লে আজি ভিডিঅ' আৰু হ'লেনে আপোনালোকে ঘৰটো ঘৰৰ ভিতৰত আমি ফটো চটো মাৰিলোঁ অলপমান এতিয়া আমি যাওঁগৈ তেনেহ'লে ঘৰৰ ঘৰৰ ফালে তেনেহ'লে চাই থাকো ভিডিঅ'টো এইটোৱে আমাৰ ষ্টেচন সৰু নহয় সৰু নহ'লেও সৰুই হয় ডাঙৰ হয় আপোনালোকে চাওক চাওক এতিয়ালৈকে ষ্টেচনত আমাৰ লাইট চাইট একো লগোৱানি হোৱাই নাই একো লগোৱাই দিয়াই নাই পানীৰ কি ব্যৱস্থা আছে না কিহৰ ব্যৱস্থা আছে একোৱেই নাই চাওক ষ্টেচনটো অলপমান ছাপৰ্ট কৰক যাতে ষ্টেচনটো হৈ যায় ইয়াত অলপমান ডাঙৰকৈ একোৱেই নাই ষ্টেচনটো আপোনালোকক দেখুৱালোঁ চালে না তেনেহ'লে চাওক আজিৰ ভিডিঅ' ইমানতে সামৰিলোঁ আহি আছোঁ নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত বৰ্মন বয় ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ টাটা।